আজি পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰ। শাওন মাহৰ সোমবাৰ বুলিয়েই ৰাজ্যৰ শিৱ মন্দিৰসমূহত দেখা যায় ভক্তৰ অগণন ভিৰ। ব্যতিক্ৰম নহয় নলবাৰী জিলাৰ টিহু নাথকুচিৰ শতবৰ্ষ গৰকা নাথকুচি শিৱ মন্দিৰ। আজি পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰ উপলক্ষে ৰাতি পুৱাৰে পৰা সহস্ৰাধিক ভক্তই শিৱৰ আৰাধনাৰ বাবে নাথকুচিৰ শিৱ মন্দিৰলৈ অহা পৰিলক্ষিত হৈছে। শাওন মাহটো মহাপ্ৰভু শিৱক উৎসৰ্গিত কৰা হয়। এই মাহত ভগৱান শিৱক পূজা কৰা হয়। এই মাহত সোমবাৰসমূহৰ যথেষ্ট গুৰুত্বপূৰ্ণ বুলি মনা হয়। শাওনৰ সোমবাৰে ভগৱান শিৱৰ উপাসনা ফলপ্ৰসূ বুলি কোৱা হয়। সোমবাৰে উপবাসৰ দ্বাৰা ভগৱান শিৱক পূজা কৰা হয়। টিহু নাথকুচিস্থিত শিৱ মন্দিৰতো পুৱতি নিশাৰ পৰাই ভক্তৰ লানি নিচিকা ভিৰ দেখা পৰিলক্ষিত হৈছে। ৰাতিপুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন স্থানৰ লোকে নাথকুচিৰ শিৱ মন্দিৰত সেৱা লৈ নিজৰ মনোকামনা পূৰণৰ বাবে ভগৱানৰ ওচৰত আশীষ লয়। প্ৰত্যেক বছৰে টিহু নাথকুচিৰ শিৱ মন্দিৰত অগণন ভক্তৰ সমাৱেশ দেখিবলৈ পোৱা যায়। প্ৰবাদ অনুসৰি অতি পুৰণি এই মন্দিৰত মনৰ কামনা সিদ্ধিৰ বাবে সেৱা আগবঢ়ালে সেয়া পূৰ্ণ হয়, যাৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে অসমৰ বাহিৰৰ পৰাও এই মন্দিৰলৈ ভক্ত দৰ্শনাৰ্থীৰ ভিৰ পৰিলক্ষিত হয়। এইবেলি মূলবন কালি নিশাৰ পৰা আৰম্ভ হৈছে। আমি প্ৰায় 8টামান বজাৰ পৰা আজি ৰাতিপুৱা 7 বজালৈ ইয়াত উপস্থিত আছোঁ আৰু গোটেই ৰাতিটো বিভিন্ন দিশৰ পৰা মানুহ নানি নিচিকা যাবই আমাৰ এই মন্দিৰত উপস্থিত হৈছে। ভক্তপ্ৰাণ ৰাইজে সকলোৱে শিৱ প্ৰভু শিৱনাথ ভোলানাথৰ শ্ৰীচৰণত সেৱা জনাইছে, পুষ্পাঞ্জলি প্ৰদান কৰিছে আৰু এতিয়াও মানে ইয়াত যি যি বাদ নোপোৱা অৱস্থা ৰাইজ পুৰুষ মহিলা শিশু মানে ইয়াত ভৰ্তি হৈ গৈছে। বৰ্তমানলৈকে আমি প্ৰায় মানে অঞ্চলৰ বাহিৰত যান হৈছে মানুহখিনি, তথাপিতো আমি যথেষ্ট কষ্ট কৰি মানুহখিনিক সুবিধা কৰি দি আছোঁ। তেখেতসকলে তেখেতসকলৰ ভক্তি অৰ্ঘ প্ৰদান কৰিছে ভোলানাথৰ শ্ৰীচৰণত আৰু 3টা ৰবিবাৰ থাকিব। এই 3টা ৰবিবাৰতো ইয়াত ঠিক এনেধৰণে দি বাট নোপোৱা ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতি ইয়াত হৈ থাকে আৰু এইবেলিও যথেষ্ট ৰাইজ ইয়াত দেখা পোৱা গৈছে ভক্তপ্ৰাণ ৰাইজক। আৰু আমি শ্ৰীচৰণত প্ৰভু ভোলানাথৰ শ্ৰীচৰণত সেৱা জনাই ৰাইজৰ সকলোৰে মংগল কামনা কৰিছোঁ।